হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল বাক্সা বয়জ চি আৰ পি এফ। আজি অন্য এটা ভিডিঅ' লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাই মই ভিডিঅ'টো আৰম্ভ কৰিবলৈ ওলাইছোঁ। সেইটো হৈছে আমাৰ অসমৰ জাতীয় প্ৰতীকসমূহ কি, সেই বিষয়ে আমি বিতংকৈ আলোচনা কৰিম। ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব, ভাল লাগিলে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব এণ্ড কমেণ্ট কৰি দিব। আমি যদিও আমি কুৱেশ্যনবিলাক আমি কি কৰিম, প্ৰথমৰ পৰা শেষলৈকে আমি বিতংকৈ আলোচনা কৰাৰ কাৰণে চেষ্টা কৰিম। গতিকে আহকচোন আমি প্ৰথম কুৱেশ্যনটো আমি আলোচনা কৰোঁ। প্ৰথম কুৱেশ্যনটো হৈছে অসমৰ জাতীয় সংগীতটো কি। অসমৰ জাতীয় সংগীতটো হৈছে অমৰ আপোনাৰ দেশ, গীতিকাৰ হৈছে লক্ষ্মীনাথ বেজবৰুৱা। এইখিনি মনত ৰাখিলে হৈ যাব। দুই নম্বৰ কুৱেশ্যনটো হৈছে অসমৰ জাতীয় উৎসৱ কি। অসমৰ জাতীয় উৎসৱ হৈছে বিহু। তিনি নম্বৰ কুৱেশ্যনটো হৈছে কি, জাতীয় শ্লোগান কি। এইটো মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন, থাৰ্ড গ্ৰেড আৰু ফ'ৰ্থ গ্ৰেডৰ বিষয়ে। জাতীয় শ্লোগানটো হৈছে জয় আই অসম। চতুৰ্থ কুৱেশ্যন হৈছে অসমৰ ৰাজ্যিক মোহৰটো কি। অসমৰ ৰাজ্যিক মোহৰটো হৈছে অসম চৰকাৰ, যিটো অশোকস্তম্ভ লাগি থাকে, সেইটো হৈছে গভৰ্ণমেণ্ট অফ আসাম। পাঁচ নম্বৰ কুৱেশ্যনটো হৈছে অসমৰ ৰাজ্যিক ভাষা কি। আমি সকলোৱে জানো কি, আমাৰ অসমৰ ৰাজ্যিক ভাষাটো হৈছে অসমীয়া ভাষা। ছয় নম্বৰ কুৱেশ্যনটো হৈছে জাতীয় নৃত্য কি। জাতীয় নৃত্য হৈছে বিহু। সাত নম্বৰ কুৱেশ্যনটো হৈছে অসমৰ জাতীয় ফুল কি। অসমৰ জাতীয় ফুলটো হৈছে কপৌ ফুল। আঠ নম্বৰ কুৱেশ্যনটো হৈছে অসমৰ জাতীয় গছ কি। এইটো এটা মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, অসমৰ জাতীয় গছ হৈছে হলং গছ, হলং গছ। আৰু ন নম্বৰ কুৱেশ্যনটো হৈছে অসমৰ জাতীয় জন্তু কি। অসমৰ জাতীয় জন্তু বহুতে হয়তো কনফিউজত থাকে, সেইটো হৈছে এশিঙীয়া গঁড়। নেক্সট কুৱেশ্যনটো হৈছে জাতীয় পক্ষী কি। জাতীয় পক্ষী হৈছে দেওহাঁহ। এইটো এটা মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। তাৰপিছত আমি আহিছোঁ ভাৰতৰ মানে কি ৰাষ্ট্ৰীয় ফুল, ফল ৰাষ্ট্ৰীয় প্ৰতীকনো কি, সেই বিষয়েও আমি এই ভিডিঅ'টোত আলোচনা কৰিম যে ৰাষ্ট্ৰীয় ফল কি। ৰাষ্ট্ৰীয় ফল হৈছে আম। এইটো এটা মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন দে, যিহেতু ভাৰতৰ ৰাষ্ট্ৰীয় খেল কি, ভাৰতৰ ৰাষ্ট্ৰীয় খেল হকী। ভাৰতৰ ৰাষ্ট্ৰীয় ফুল কি, ৰাষ্ট্ৰীয় ফুল হৈছে পদুম ফুল। ভাৰতৰ ৰাষ্ট্ৰীয় গছ কি, বট গছ। ভাৰতৰ ৰাষ্ট্ৰীয় গছ কি, গছবিধৰ নাম হৈছে বট গছ। আৰু ভাৰতৰ ৰাষ্ট্ৰীয় গানটো কি, গান আৰু গীতৰ মাজত পাৰ্থক্য আছে, ভুল নকৰিবা, যে ৰাষ্ট্ৰীয় গানটো হৈছে বন্দে মাতৰম আৰু ৰাষ্ট্ৰীয় গীত হৈছে জনগণ। আমি পিছত আলোচনা কৰিম যে ভাৰতৰ ৰাষ্ট্ৰীয় গানটো হৈছে বন্দে মাতৰম। যে ভাৰতৰ নেক্সট কুৱেশ্যন হৈছে ভাৰতৰ ৰাষ্ট্ৰীয় জন্তু কি। ভাৰতৰ ৰাষ্ট্ৰীয় জন্তু হৈছে ঢেকীয়াপতীয়া বাঘ। ভাৰতৰ ৰাষ্ট্ৰীয় জন্তু হৈছে ঢেকীয়াপতীয়া বাঘ। গতিকে এই প্ৰশ্নৰ উত্তৰখিনি আপোনালোকে শুনি শুনিও হয়তো মনত ৰাখিব পাৰিব, কিবা কাম কৰি আছে শুনি থাকিব, শুনি শুনিও মনত ৰাখিব পাৰিব। ভাৰতৰ ৰাষ্ট্ৰীয় খাদ্য কি, আমাৰ বহুতে হয়তো নাজানে ভাৰতৰ ৰাষ্ট্ৰীয়নো খাদ্য কি। ৰাষ্ট্ৰীয় খাদ্য হৈছে খিচিৰি, ঠিক আছে। ভাৰতৰ ৰাষ্ট্ৰীয় নদী কি, ভাৰতৰ ৰাষ্ট্ৰীয় নদী হৈছে গংগা নদী। ভাৰতৰ ৰাষ্ট্ৰীয় নদী কি, গংগা নদী। ভাৰতৰ ৰাষ্ট্ৰীয় ঐতিহ্যবাহী পশুটো কি, ভাৰতৰ ঐতিহ্যবাহীৰ পশুটো হৈছে কি, হাতী। ভাৰতৰ ৰাষ্ট্ৰীয় শাক আৰু পাচলি কি, ৰঙালাও। ভাৰতৰ ৰাষ্ট্ৰীয় চিহ্ন কি, হক চক্ৰ। ভাৰতৰ ৰাষ্ট্ৰীয় কি চিহ্নটো হৈছে অশোক চক্ৰ। ৰাষ্ট্ৰীয় সংগীত কি, ৰাষ্ট্ৰীয় যিটো আমি গীত বুলি কৈছিলোঁ, গান আৰু গীত, সেই গীত হৈছে এইটো ৰাষ্ট্ৰীয় গীত জনগণ মন, মানে ৰাষ্ট্ৰীয় সংগীতটো কি, জনগণ মন। ভাৰতৰ ৰাষ্ট্ৰীয় চৰাই কি, ভাৰতৰ ৰাষ্ট্ৰীয় চৰাই হৈছে ময়ূৰ। নেক্সট কুৱেশ্যন হৈছে ভাৰতৰ ৰাষ্ট্ৰীয় জলজ প্ৰাণী কি, সেইটো হৈছে শিহু। গতিকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থকাৰ বাবে বহুত বহুত ধন্যবাদ। আৰু আগন্তুক
বেলেগ বেলেগ কুয়েশ্যন দিবলৈ মই চেষ্টা কৰিম। আজি এইটো হৈছে প্ৰথম ভাগ। গতিকে নেক্সট ভাগতো আমি কমচে কম 20-25টা একেলগে কুয়েশ্যন এনচাৰ দিবলৈ চেষ্টা কৰিম। গতিকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থকাৰ বাবে পুনৰবাৰ বহুত বহুত ধন্যবাদ। জয় আই অসম, জয় হিন্দ।